নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আৰু আজি মই আপোনালোকৰ বাবে আনবক্সিং কৰিবলৈ ওলাইছোঁ। মই এমাজনৰ পৰা অনা এইটো কেমেৰা ষ্টেণ্ড, এইটো আনবক্সিং কৰোঁ। এইটো মই এমাজনৰ পৰা আজি অৰ্ডাৰ কৰি পালোঁ। এইটো 339 টকা লৈছিলে। এইটো আনবক্সিং কৰি ইনভইচখন দিছে ইয়াৰ লগত। টাইকটৰ হয় এইটো। ইয়াতে MRP লিখা আছে 1999। লিখা আছে আপোনালোকে 3-way কুইক লিভাৰ লক, ৰাবাৰ লেগ গ্ৰিপ, ট্ৰাইপড 3110। যিটো বেগটো দিছে এই বেগটো আচলতে বঢ়িয়া। ইয়াৰে লগত চাওঁ আমি। আপোনালোকে যদি মোবাইলত ভিডিঅ' কৰে বা কেমেৰাত যদি ভিডিঅ' কৰিব ইচ্ছা কৰে তেতিয়া তাৰ লগত এইখিনি পাব। ইয়াৰ লগত এইটো আপোনাৰ মোবাইল হোল্ডাৰটো দিছে। ইয়াতে আপুনি মোবাইলটো ৰাখি পেলাই এনেকৈ ভিডিঅ' কৰিব পাৰিব। দেখিছে, এইডালেৰে মই এতিয়া নেক্সট ভিডিঅ'বোৰ মই কৰোঁতে এইডাল ব্যৱহাৰ কৰিম, যাৰ ফলত মোৰ ভিডিঅ'সমূহ শ্বুটিং কৰিবলৈ খুব সুবিধাজনক হ'ব। আৰু আপোনালোকে যদি কেতিয়াবা নিজৰ ইউটিউব ভিডিঅ' বনাব বিচাৰে বা ফটোশ্বুট এনেকুৱা ক্ষেত্ৰত এই সৰু ষ্টেণ্ডডাল খুব কম খৰচতে আপোনালোকে কিনি পেলাই এইডাল ব্যৱহাৰ কৰিব পাৰিব। তো ইমানেই আজিলৈ, ধন্যবাদ। আশা কৰিছোঁ বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আজিলৈ ইমানেই, ধন্যবাদ।